পৰীক্ষা এপইণ্টমেণ্টৰ কাৰণে যি পৰীক্ষা হৈছিল তাত পৰীক্ষা শেষ হৈ যোৱাৰ পিছত ছ'চিয়েল মিডিয়াত এটা পোষ্ট যথেষ্ট চৰ্চাত আহিছিল। সেই মৰ্মে যিটো ৰোল নম্বৰ তাত দেখা গৈছিল সেই মৰ্মে আমি নাছিমা বেগম নামৰ কেণ্ডিডেটগৰাকীক আমি আটক কৰিছিলোঁ আৰু তদন্তৰ পিছত এতিয়া সম্পূৰ্ণৰূপে গোটেই কথাখিনি ওলালে যে তেওঁৰ মোবাইল ফোনে তেওঁ তালৈ পৰীক্ষা হললৈ নিছিল। সেই কথাটো ইতিমধ্যে আমি তদন্তত সম্পূৰ্ণৰূপে প্ৰতিষ্ঠিত হৈছে আৰু তেওঁৰ ফোনটো ইউজ কৰি পেলাই যে ফটো তুলিছিল সেই কথাখিনি প্ৰমাণিত হৈছে আৰু এই গোটেই প্ৰক্ৰিয়াটোত তেখেতৰ হাজবেণ্ড মফিজুদ্দিন আহমেদ তেওঁক সহযোগ কৰিছিল। গতিকে দুইজনকে আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। তাত এটা আমি সেই গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত কেনেকৈনো তালৈ নিবলৈ পালে তাৰ ওপৰত এটা আমাৰ উপায়ুক্ত মহোদয়ে এটা তদন্ত ইতিমধ্যে নিৰ্দেশ দিছে। তাত এগৰাকী অতিৰিক্ত উপায়ুক্তই গোটেই বিষয়টোৰ ওপৰত তদন্ত কৰি আছে। তাত গোটেই প্ৰক্ৰিয়াটোত কাৰোবাৰ কিবা গফিলতি আছে নেকি সেইটোৰ ওপৰত পৰীক্ষা কৰিবৰ কাৰণে আৰু তাৰ উপৰিও তাত যিহেতু আমাৰ আৰক্ষীৰ পিনৰ পৰা ভিতৰলৈ যাতে অন্য কিবা আপত্তিজনক বস্তু যিহেতু নিব নোৱাৰে সেইখিনি চেক কৰিবলৈ গেটত আমাৰ আৰক্ষী বিভাগ মোতায়েন আছিল আৰু মহিলাসকলক পৰীক্ষা কৰিবৰ কাৰণে আমাৰ মহিলা আৰক্ষীও তাতে নিয়োগ কৰা হৈছিল। তেওঁ আমাৰ মহিলা আৰক্ষীগৰাকীও এগৰাকী মহিলা কেণ্ডিডেটক শালীনতা ৰক্ষা কৰি যিমানটোলৈকে কৰা উচিত সিমানটোলৈকে সম্পূৰ্ণ চেক কৰা হৈছিল আৰু মোবাইলটো তেওঁ যিগৰাকী কেণ্ডিডেটে এই নাছিমা বেগমৰ যিগৰাকী অপৰাধীয়ে তালৈ লৈ গৈছিল তেওঁ প্ৰাইভেট পাৰ্টছত তেনেকুৱাকৈ তেওঁ লুকুৱাই পেলাই লৈ গৈছিল। গতিকে আৰক্ষী এগৰাকী মহিলা আৰক্ষী হ'লেও তেওঁ শালীনতা ৰক্ষা কৰি যিমানখিনি কৰিব পাৰিছিল সিমানখিনিলৈকে তেওঁ তাত তেওঁ চেক কৰিছিল।